হল পবিত্র হজ যাত্রা। আজি মক্কালৈ উৰা মাৰিলে হজ যাত্ৰীয়ে। বৰ্ষাৰ বিমানবন্দৰত উখল মাখল পৰিৱেশ, সমাগত ঈদ উল আজহা আৰু ঈদৰ পূৰ্বে আৰম্ভ হ'ল পবিত্ৰ হজ যাত্ৰা। উত্তৰ পূৰ্বাঞ্চলৰ মুঠ 6,096 গৰাকী হজ যাত্ৰীয়ে উৰা মাৰিব মক্কালৈ। ইয়াৰ ভিতৰত 4,153 পুৰুষ আৰু 1,943 গৰাকী মহিলা হজ যাত্ৰী। আজি 245 হজ যাত্ৰীয়ে বৰ্ষাৰ বিমানবন্দৰৰ পৰা মক্কালৈ বুলি উৰা মাৰিলে। আজিৰ পৰা 20 জুনলৈ চলিব এই যাত্ৰা। কিন্তু এইবাৰ পূৰ্বৰ দৰে সুচল নহল হজ যাত্ৰা। গুৱাহাটীৰ পৰা চিধাই জেদ্দাহলৈ উৰা মাৰিব নোৱাৰিব হজ যাত্ৰীসকলে। গুৱাহাটীৰ পৰা প্ৰথমে দিল্লী বা মুম্বাইত উপস্থিত হোৱাৰ পাছতহে জেদ্দালৈ উৰা মাৰিব পাৰিব হজ যাত্ৰীসকল। শুনকচোন এই সন্দৰ্ভত কি কয় উত্তৰ পূৰ্বাঞ্চলৰ হজ কমিটিৰ অধ্যক্ষ নেকিপুৰ জামানে। উত্তৰ পূৰ্বাঞ্চলৰ হজ যাত্ৰীসকল যোৱা 21 তাৰিখে যোৱাৰ আমাৰ যিজনে সিদ্ধান্ত আছিল কেন্দ্ৰীয় চৰকাৰ বা কেন্দ্ৰীয় হজ কমিটিৰ, 21 তাৰিখৰ পৰা আমি সকলো ধৰণে সাজু হৈছিলোঁ। আপোনালোকে যিটো পেণ্ডেল দেখিছে বা হাজি মুছাফি খানে যে অৰিজিন চবতে আমাৰ 21 তাৰিখৰ আগতে আমি সম্পূৰ্ণ কৰি উলিয়াইছিল। কিন্তু অতি দুৰ্ভাগ্য বিষয় যে সেই সময়ত গ' ফাষ্ট বুলি যিটো এয়াৰ এজেঞ্চিয়ে আমাৰ টেণ্ডাৰত অসম তথা কেইটামান জোনত তেখেতলৈ টেণ্ডাৰত লাভ কৰিছিল, তেওঁলোকে হঠাতে ৰিজাৰ্ভ বেংকে তেখেতক বেংগাত বিক্ৰী ঘোষণা কৰিলে আৰু দিল্লী আৰু বম্বেত যাতে কোনো ধৰণৰ অসুবিধা নাপায় তাৰ কাৰণে অসম চৰকাৰ বা আমি ষ্টেট নৰ্থ ইষ্ট হজ কমিটি আমি সম্পূৰ্ণভাৱে এই ক্ষেত্ৰত চেষ্টা কৰিছিলোঁ। আগতে পোনপটীয়া আছিল নেকি গুৱাহাটীত? আৰম্ভণিতে পোনপটীয়া আছিল, যেতিয়া আগতে যিবিলাক এজেঞ্চিয়ে পাইছিল তেওঁলোকে বেণ্ড হোৱা নাছিল, তেওঁলোকে ইয়াৰ পৰা পোনে পোনে লৈ গৈছিলে। ইয়াৰ পৰা লৈ ক'ৰবাত হয়তো তেল ভৰাব ৰখিছিলে, যদিও পোনে পোনে মদিনালৈ গৈছিলে। মদিনাত 8 দিন কটোৱাৰ পিছত অসম ইয়াত জোন আছে, অসম বেংগল উৰিষ্যা তেনেকৈ আৰু আমাৰ এমাগ্ৰেশ্যন কলিকতাতো আছে। আমি ইয়াৰ পৰা পোনে পোনে মদিনালৈকে যাওঁ। মদিনাত 8 দিন থকাৰ পিছত 9 দিনৰ দিনাখন আমি মক্কালৈ যাওঁ। মক্কাত সম্পূৰ্ণ কৰাৰ পিছত আমি জিদ্দালৈকে আহি জিদ্দাৰ পৰা আমি গুৱাহাটীলৈ আহোঁ। এইবাৰ সেইটো হৈ থকা নাই, এবাৰ আমি ইয়াৰ পৰা পোনে পোনে জিদ্দালৈ যাম, জিদ্দাৰ পৰা আমি মক্কালৈ যাম। আজিৰ পৰা এই পবিত্ৰ হজ যাত্ৰা আৰম্ভ হৈছে আৰু আজি 2খন ফ্লাইট যাব। এখন ফ্লাইট গুৱাহাটীৰ পৰা দিল্লীলৈকে যাব আৰু দিল্লীৰ পৰা জিদ্দালৈকে যাব, আৰু এখন ফ্লাইট যাব মুম্বাইলৈকে গুৱাহাটীৰ পৰা, আৰু মুম্বাইৰ পৰা সেইখন জিদ্দালৈকে যাব, আৰু 2খন ফ্লাইটে ইণ্ডিগো এয়াৰলাইন্সৰ ফ্লাইট। আৰু ইতিমধ্যে হজযাত্ৰীসকলৰ যাতে কোনো অসুবিধা নহয় তাৰ বাবে আমি সংখ্যালঘু উন্নয়ন বিভাগৰ পৰা 2জন SES বিষয়া, জইণ্ট ছেক্ৰেটেৰী, এজন দিল্লীত এয়াৰপৰ্টত ৰাখিছোঁ আৰু এজন আমি মুম্বাই এয়াৰপৰ্টত ৰাখিছোঁ। আজাৰ পৰা বিকাশ দাসৰ ৰিপৰ্ট, অসম লাইভ 24।